নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই ইউটিউব চেনেল পাnkajborchetia ইউটিউব চেনেললৈ মই আপোনাক স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি আৰু আজি এটা HP ল্যাপটপ ৰিকভাৰী কৰিম। কেনেধৰণে কৰোঁ সবিশেষ চাওঁ আহক। চ' মই এটা ল্যাপটপ লৈছোঁ, এইটো HP পেভিলিয়ন। তো এই ল্যাপটপটো মই ৰিকভাৰী কৰিম। ইয়াৰ উইণ্ডোজ অলপ কৰাপ্ট হৈছে, তো তাৰ কাৰণে এটা ৰিকভাৰী কৰিম। অৰিজিনেল উইণ্ডোজ আছে, তো চাওঁ আহক ভিডিঅ'টো। আৰু এইটো কনফিগাৰেশ্যন হৈছে ইণ্টেল Core i5 10 জেনেৰেশ্যন, NVIDIA গ্ৰাফিক্স কাৰ্ড আছে। তো এতিয়া মই পেন ড্ৰাইভটো লগালোঁ ইয়াত। এইটো ৰিকভাৰী পেন ড্ৰাইভ হয়। তো ইয়াত লগোৱাৰ লগে লগে ইয়াতে মই বায়াছত গ'লোঁ। বায়াছত যোৱাৰ পিছত বুট ল'লে, এইটো মই কাণ্ট্ৰি চিলেক্ট কৰিলোঁ। ৰিকভাৰী মেনেজাৰত যাম আৰু ৰিকভাৰী মেনেজাৰত গৈ কিনি ইয়াৰ পৰা মই আমাৰ যোনটো পেন ড্ৰাইভ লগাইছিলোঁ সেই পেন ড্ৰাইভটো বুট কৰোঁ। চ' এতিয়া মোৰ 6% ষ্টাৰ্ট হৈছে আৰু এতিয়া গৈ গৈ মোৰ 51% হৈছেহি। আৰু চাই থাকক, মই সম্পূৰ্ণ ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। US 99% কমপ্লিট হ'ল আৰু এতিয়া মই লাহেকৈ পেন ড্ৰাইভটো USB পৰ্টৰ পৰা উলিয়াই দিম। সেইটো মই পেন ড্ৰাইভটো মই উলিয়াই দিলোঁ। তো প্ৰিপেয়াৰিং হ'ল, এতিয়া ইনষ্টলিং উইণ্ডোজ। তো উইণ্ডোজটো এতিয়া ইনষ্টল হ'ব, বিশেষ টাইম নালাগে, অতি সোনকালে হৈ যাব। চাই থাকক মোৰ ভিডিঅ'টো। আৰু কিবা যদি জানিবলগীয়া থাকে মোৰ ডেছক্ৰিপশ্যনত কণ্টেক্ট নম্বৰ, ইমেইল এড্ৰেছ দিয়া আছে, তো আপোনালোকে মোক কণ্টেক্ট কৰি জনাব পাৰিব। ধন্যবাদ, চাই থাকক মোৰ ভিডিঅ'টো। চ' গাইছ, আজিৰ ভিডিঅ'টো ইমানে আছিলে। মোৰ উইণ্ডোজ ইনষ্টল কৰি হৈ গ'ল। আৰু যদি কিবা টেকনিকেল অসুবিধা হয় আপোনালোকে মোৰ ডেছক্ৰিপশ্যনত কণ্টেক্ট নম্বৰ, ইমেইল এড্ৰেছ দিয়া আছে, তো আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে। থেংক ইউ, ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।